I am Sudipto Vardhakur from Potential and Concept Education, Beltola Center. My NEET score in 2019 was 348 and this year I have scored 616 marks. মই এই সফলতাৰ বাবে মোৰ পটেনশিয়েল আৰু কনচেপ্ট এডুকেশ্যনৰ সমূহ ফেকাল্টি মেম্বাৰক অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই ক্ষেত্ৰত পটেনশিয়েল আৰু কনচেপ্ট এডুকেশ্যনৰ ANTS পৰীক্ষাই যথেষ্টখিনি সহায় কৰিলে, কিয়নো ই আমাক এটা পৰীক্ষাৰ এনভাইৰনমেণ্ট দি ফাইনেল পৰীক্ষাৰ বাবে সাজু হোৱাত আমাক যথেষ্ট সহায় কৰে। পটেনশিয়েল কনচেপ্ট এডুকেশ্যনৰ যিখিনি ষ্টাডি মেটেৰিয়েল সেইখিনি এই পৰীক্ষাৰ প্ৰিপেয়াৰেশ্যনৰ বাবে এনাফ হয় আৰু অতিৰিক্ত ইয়াৰকৈ বেছি কিবা পঢ়িব লাগিব বুলি মই নাভাবোঁ। শেষত মই পটেনশিয়েল আৰু কনচেপ্ট এডুকেশ্যনৰ সমূহ ফেকাল্টি মেম্বাৰ আকৌ এবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু NEET 2021 সমূহ এক্সপিৰিয়েণ্টক অল দ্য বেষ্ট।